মৰাণত বৃদ্ধি পাইছে গৰুৰ চোৰাং বেহা। চিচিটিভি কেমেৰাত বন্দী বিলাসী বাহনত গৰু চুৰি দৃশ্য। মৰাণত বৃদ্ধি পাইছে গৰু চুৰি ঘটনা। কেতিয়াবা যদি পথৰ পৰা বিলাসী বাহনত উঠাই লৈ যায়, কেতিয়াবা আকৌ গোহালিৰ পৰাই নাইকিয়া হয় গৰু। পশুধন চুৰিয়ে কৃষকসকলক অথবা গোপালকসকলক এক প্ৰকাৰ সমস্যাত পেলাইছে। গো সুৰক্ষা আইনেও সুৰক্ষা দিব পৰা নাই গোধনক, নিতৌ সৰবৰাহ হৈ আছে গৰু। এই দৃশ্যলৈ মন কৰক, মৰাণহাট আৰক্ষী থানা আৰু মৰাণ আৰক্ষী থানাৰ সীমামূৰীয়া তিলৈজান চাহ বাগিচা তিনিআলি পথৰ পৰা স্কৰ্পিঅ' বাহনত নিশা উঠাই লৈ গৈছে গৰু। তিলৈজান চাহ বাগিচা তিনিআলিৰ এখন দোকানৰ চিচিটিভি কেমেৰাত বন্দী গৰু চুৰিৰ দৃশ্য। ইফালে নিতৌ পশুধন কঢ়িওৱা অনুজ্ঞাপত্য নথকা বাহনত ৰাষ্ট্ৰীয় ঘাইপথেৰে কঢ়িওৱা হৈছে গৰু। মাজে সময়ে আৰক্ষীয়ে গৰু চোৰক আটক কৰাৰ লগতে চুৰি গৰু জব্দ কৰে, যদিও আৰক্ষী প্ৰশাসনৰ চকুৰ সন্মুখতে নিতৌ এনেদৰে গৰু সৰবৰাহ হৈ আহিছে। এনেদৰে বাংলাদেশলৈ গৰু লৈ যোৱা হৈছে বুলি সন্দেহ প্ৰকাশ কৰিছে সচেতন মহলে। গৰু চুৰি অথবা চোৰাং গৰু সৰবৰাহৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে আহোম জাতীয় গণমঞ্চ অসমৰ কেন্দ্ৰীয় সহকাৰী সম্পাদক অকন ভূঞাই। দুৰ্ভাগ্যজনক কথা, আপোনালোকৰ সংবাদ মাধ্যমৰ যি ভিডিঅ' ফুটেজ আছে, ভিডিঅ' ফুটেজত প্ৰকাশ পাব, যি সময়ত পোনপেনে গাড়ী বনাইছে মানুহ উঠাবৰ কাৰণে, সেই সময়ত লাখ লাখ টকীয়া বাহনত গৰু উঠাই নিয়ে। আৰু গৰুগৰাকীসকলে যিহেতু আমাৰ সাধাৰণ শ্ৰেণীৰ লোকসকলৰ যি খেতি বাতি কৰি খায়, তেওঁলোকে গৰু পোহে, আৰু তেওঁলোকৰ এটা ভুল আছে কি, তেওঁলোকে গৰুসমূহ সন্ধিয়া হোৱাৰ লগে লগে ঘৰলৈ লৈ নাযায়, যাৰ ফলত পথত থাকে, আৰু যাৰ ফলত একাংশৰ সুবিধাবাদী গৰু চুৰ বুলি ক'ব লাগিব, তেওঁলোকে কি কৰে, বিলাসী বাহনত গৰুবোৰ উঠাই লৈ যায়। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে অসমৰ লগতে মৰাণৰ বিভিন্ন অঞ্চলত এই গৰু সম্পৰ্কত বাতৰি পৰিৱেশন হৈছে, বিভিন্ন কথোপকথন ভাইৰেল হৈছে। ইয়াত এক শ্ৰেণী আছে, যিহেতু আমাৰ যিখন আইন আছিলে, আইনখন 2021 চনত কিছু শিথিল কৰিলে, শিথিল কৰাৰ পিছত সেইসকল ব্যৱসায়ীয়ে কি কৰে, এনেধৰণে গৰুবিলাক উঠাই লৈ পিনে কোনোবা এখন গৰু বজাৰত তেওঁলোকৰ সেই গৰুসমূহ এণ্ট্ৰি কৰে, তাৰ পৰা কিনা বেচা কৰা দেখুৱাই পিনে পৰৱৰ্তী সময়ত সেই গৰুসমূহ বিভিন্ন অঞ্চললৈ, অসমৰ বাহিৰলৈ বা পৰৱৰ্তী সময়ত ভাৰতৰ বাহিৰলৈ তেওঁলোকে চালান দিয়ে, যিটো সুবিধা গ্ৰহণ কৰিছে বিগত সময়ত থকাৰ সেই বেপাৰীসকলে। আৰু সেই বেপাৰীসকলে কি কৰিছে, তেওঁলোকে বিভিন্ন ধৰণৰ এজেণ্ট তেওঁলোকে মেলি দিছে, আৰু সেই এজেণ্টবিলাকে কি কৰে, বিলাসী বাহনেই হওক, ইণ্ডিকা গাড়ীয়ে হওক, স্কৰ্পিঅ' হওক, যিয়ে নহওক, তেওঁলোকে গাড়ী ৰাস্তাত গৰু পালে উঠাই লৈ যায়, আৰু উঠাই লৈ পিনে বিভিন্ন গৰু বজাৰ আছে, সেই বজাৰবিলাকত তেওঁলোকে এটা এখন লিষ্ট বনাই পিনে পৰৱৰ্তী সময়ত বেলেগ এখন গৰু বজাৰলৈ নিয়ে, সেইবিলাক চালান নিয়ে। আচলতে এই গোটেই ব্যৱস্থাটোত মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰশ্ন কৰিব বিচাৰোঁ, যিহেতু 2021 চনত এখন আইন অনা হৈছিলে নিশ্চয় তেখেতৰ এই কেবিনেটতে, আৰু পৰৱৰ্তী সময়ত আমাৰ এটা বিয়াগম আৰক্ষী বিভাগ আছে, আৰু যিহেতু বৰ্তমান কেন্দ্ৰীয় চৰকাৰ যেতিয়া আহিছিলে, এইখন কেন্দ্ৰ চৰকাৰ সন্মানীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গৌমাতাৰ ওপৰত বিভিন্ন ধৰণৰ তেখেতে বক্তব্য আগবঢ়াইছিলে, আইন প্ৰণয়ন কৰিছিলে, গৌমাতাৰ সুৰক্ষাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছিলে, অসমতো সেই কথাটো নোহোৱা নহৈছিলে, কঠোৰ নিৰ্দেশনা দিছিলে গৌ মাংস বা গৌমাতাৰ ওপৰত। পৰৱৰ্তী সময়ত কিন্তু কি ষড়যন্ত্ৰৰ ভিত্তিত কিছু শিথিল কৰি সেই বেপাৰীসকলে বিভিন্ন এজেণ্টৰ যোগেদি এই গৰুবোৰ উঠাই লৈ পিনে বিভিন্ন বজাৰত তেওঁলোকে চালান দি আছে, যাৰ ফলত গৰুগৰাকীসকল বৃহৎ লোকচান হৈছে। গতিকে ইয়াৰ ওপৰত প্ৰশাসনে এটা চোকা দৃষ্টি ৰাখিব লাগে, আৰু বিভিন্ন বাতৰিত পৰিৱেশন হোৱাৰ সেইসকল বিভিন্ন ৰাজনৈতিক দলৰ পালি নেতাই হওক, বিভিন্ন দল সংগঠনৰ নেতাই হওক, আৰু ইতিমধ্যে আমি শুনিছোঁ কিছুমানে সংবাদ মাধ্যমৰ নামো লৈছে, গুৱাহাটী হওক, ডিব্ৰুগড়ী হওক, গতিকে তেওঁলোকৰ নাম ব্যৱহাৰ কৰি এক শ্ৰেণীয়ে আকৌ তেনেকুৱা ধৰণৰ কাম কৰি আছে। গতিকে আৰক্ষীয়ে নিশ্চয় ইয়াৰ ওপৰত নিজাববীয়া ব্যৱস্থা ল'ব লাগিব, আৰু এক শ্ৰেণীয়ে কি কৰিছে, কিছুমানক ব্যৱহাৰ কৰিছে, তেওঁলোক যদি পৰোক্ষভাৱে বা প্ৰত্যক্ষভাৱে তেওঁলোক জড়িত নাথাকিব পাৰে, তেওঁলোকে ব্যৱহাৰ কৰিছে, তেওঁ যদি কোনোবা মানুহ এজনৰ লগত ভাল, গতিকে তেওঁক ব্যৱহাৰ কৰি পিনে তেওঁলোকে সেই কামটো কৰিব বিচাৰিছে। গতিকে এক শ্ৰেণীত তেনেকুৱা ভুক্তভোগী ৰাইজো আছে। গতিকে মই গোটেই সামগ্ৰিক পৰিৱেশটো চাই মই এটা কথাই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আহ্বান জনাব বিচাৰিম, গৰুগৰাকীসকলক ক'ব বিচাৰিম, আপোনালোকে আপোনালোকৰ গৰুসমূহ সন্ধিয়া হোৱাৰ লগে লগে ঘৰলৈ লৈ যাওক, আৰু প্ৰশাসনক মই আহ্বান জনাম, যিহেতু আমাৰ আৰক্ষী বিভাগ বৰ্তমান অসমত যথেষ্ট সক্ৰিয় অৱস্থাত আছে, গতিকে আপোনালোকে ইয়াৰ ওপৰত নিজাববীয়া ব্যৱস্থা গ্ৰহণ কৰক, নহ'লে এনেকুৱা ধৰণৰ ঘটনা কিয় ঘটিবলৈ সংঘটিত হৈছে। আৰু মই অসম চৰকাৰ আৰু অসম আৰক্ষী প্ৰধান সঞ্চালক মই আহ্বান জনাম, এই যে যিবিলাক চেণ্ডিকেট ৰাজ চলি আছে, গৰু চুৰবোৰ কৰি পিনে যে তেওঁলোকে 2 নম্বৰী কৰি পিনে কাগজ পত্ৰ বনাই পিনে এই বস্তুটো যাতে বন্ধ হয়, এটা শুদ্ধৰ প্ৰক্ৰিয়াৰ মাজে যাতে ব্যৱসায়টো হয়, এই কথাটো আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মোক অনুৰোধ থাকিলে। অঁ নিশ্চয় যোৱাকালি যিহেতু গাড়ীখন মৰাণ ট্ৰেফিকত ট্ৰেফিক ৰুল ভংগ কৰাৰ কাৰণে ট্ৰেফিক
আইনমতে তেওঁলোকক ৰখাইছিলে। যেহেতু আমি সদায় তাতে থাকোঁ, গতিকে গাড়ীগৰাকীৰ লগত যেতিয়া আৰক্ষীয়ে কথা পাতিছিলে বা আমি কথা পাতিছিলোঁ, তেতিয়া আমি তাত দেখিবলৈ পাইছিলোঁ যে তেওঁলোকে চিলাপথাৰ পৰা গৰুবোৰ আনিছে, প্ৰায় 80খন গাড়ী একেলগে তেওঁলোকে আহি থকা বুলি গাড়ীগৰাকীয়ে অৱগত কৰিছে। আৰু এখন গাড়ীত তেওঁলোকে প্ৰায় সৰু এখন গাড়ীত 20টাকৈ গৰু আনিছে, পশুধন আনিছে, আৰু একেজন ব্যক্তি নামতে আহিছে, একেখন বজাৰৰ পৰা এখন একেজন ব্যক্তি নামতে আহিছে। গতিকে মই এই কথাটো এইকাৰণে উল্লেখ কৰিছোঁ যে ইতিমধ্যে অসম চৰকাৰে 2021 চনত আইনখন কিছু শিথিলতা কৰাৰ পিছত বিগত সময়ত এনেকুৱা ধৰণৰ যিবিলাক বেপাৰী আছিলে তেওঁলোকে এই সুবিধাটো গ্ৰহণ কৰি নহ'লে একেদিনাই, তেওঁ কথাষাৰ যদি সত্য হয় তেতিয়াহ'লে একেদিনাই 80খন গাড়ী চিলাপথাৰ পৰা, তাত ইমানেই গৰু আছে নেকি, কেনেকৈ এই 37নং ৰাষ্ট্ৰীয় ঘাইপথ বা 52নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজেৰে পাৰ হৈ যাব লাগিব। নিশ্চয় ইয়াত সকলো জড়িত থাকিব লাগিব, আৰু এখন বজাৰৰ পৰাতো ইমান গৰু সৰবৰাহ হোৱাটো কেতিয়া সম্ভৱ নহয়। গতিকে ইয়াত যিবিলাক কথা বাৰে বাৰে উত্থাপন হয়, যেতিয়া এই ভিডিঅ'বিলাক ভাইৰেল হৈছিলে তেতিয়া নিশ্চয় বাৰে বাৰে এটা কথা আহিছিলে যে কোনোবা গুৱাহাটী ডিব্ৰুগড় সাংবাদিক জড়িত আছে, কোনোবা ৰাজনৈতিক দলৰ পালি নেতা জড়িত আছে, কোনোবাই প্ৰশাসনকো জগৰীয়া কৰিছিলে। নিশ্চয় এই কথাবিলাক কিন্তু সন্দেহৰ ৰাইজৰ মাজত কিন্তু অৱকাশ থাকিব। সেইকাৰণে সময় থাকোঁতে মই ব্যৱস্থা গ্ৰহণ কৰিবলৈ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ।